হেল্ল' ভ্ৰৱান আপোনালোক সকলোকে স্বাগতম জনাইছোঁ শিখা দিললিপি চেনেলৰ ফালৰ পৰা অন্য এটা ৰেচিপিলৈ আজি আপোনালোকৰ মাজলৈ অনা ৰেচিপিটো হৈছে বগৰীৰ মিঠা আচাৰ একেবাৰে সহজ পদ্ধতিত বনাইছোঁ আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পাব এতিয়া আহক আমি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ ইয়াত মই তিনিশ গ্ৰাম বগৰী লৈছোঁ আৰু এইখিনি মই আগতীয়াকৈ ধুই ঠাৰিখিনি আঁতৰাই এইখিনি মই ভালদৰে ৰ'দতে শুকুৱাই লৈছোঁ মন কৰিব যাতে বগৰীখিনিত অলপো পানী নাথাকে বগৰীখিনি বহুত বেছি শুকুৱাইও নেপেলাব নহ'লে আচাৰবোৰ টান টান টাইপৰ যেতিয়া হয় তেতিয়া খায়ো ভাল নালাগে এতিয়া মই কটাৰী এখনে এইদৰে অলপ ফালি ফালি লৈছোঁ তেতিয়া মছলা আৰু গুৰখিনি খুব ধুনীয়াকৈ ভিতৰলৈকে সোমাই যায় আৰু তেতিয়া টেষ্টটো খাবলৈ বেছি ভাল হয় বা এইদৰে অলপ হাতেৰেও পিটিকি দিলে এৰাই যায় একেদৰে মই গোটেই বগৰীখিনি এনেকৈ গুচাই ল'লোঁ এতিয়া চাৰ মছলাখিনি চাই লওঁ হওক মছলাৰ ভিতৰত ইয়াত মই দিছোঁ সৰু চামুচেৰে এচামুচ এয়া গোটা ধনিয়া এচামুচ সৰু চামুচেৰে কেঁচা চপ আৰু এচামুচ লৈছোঁ গোটা জিৰা আৰু আধা চামুচেই হ'ব এয়া আজৱাইন বা জনিগুটি লগতে দুটা শুকান জলকীয়া লৈছোঁ ইয়াত মই গুড় লৈছোঁ এশ গ্ৰাম তিনিশ গ্ৰাম বগৰীৰ কাৰণে মই এশ গ্ৰাম গুড় লৈছোঁ আৰু এখন চামুচেৰে জুখিলে পাঁচ চামুচমান হ'ব লগতে লৈছোঁ অলপমান নিমখ হালধি আৰু অকণমান কাশ্মীৰী ৰঙা জলকীয়া গুৰি লৈছোঁ এতিয়া মছলাখিনি অকণমান সময়ৰ কাৰণে গৰম কৰি ল'ম গেছটো অন কৰি এখন পেন পাতি দিছোঁ আৰু ইয়াতে মছলাখিনি বাকী দিছোঁ শুকান জলকীয়া দুটাও লগতে এইদৰে মই ভাঙি দিছোঁ আৰু জ্বলাৰ কোৱান্টিটিটো যদি অলপ বেছিকৈ বিচাৰে তেতিয়া জলকীয়া আৰু দুটামান বেছিকৈ যোগ কৰি দিব মছলাখিনি মই এতিয়া এনেকৈ কম জুইতে দুই মিনিটমান সময়ৰ কাৰণেই ভাজি ল'ম একেবাৰে বহুত বেছি সময় মছলাখিনি ভাজিও নাথাকিব নহ'লে এইখিনি খুন্দাৰ পিছত তিতা হ'বগৈ আৰু তেতিয়া আচাৰত ব্যৱহাৰ কৰিব নোৱাৰিব গতিকে মছলাখিনি মাত্ৰ সেমেকা ভাৱটো নোযোৱালৈকে এইখিনি গৰম কৰি ল'লেই হ'ব এইখিনি মোৰ হৈ যোৱাৰ পিছত গেছটো অফ কৰি দিছোঁ আৰু খুন্দনা এটালৈ বাকী লৈছোঁ এইখিনি মই খুন্দনাতে এনেকৈ গৰমে গৰমে খুন্দি ল'ম মছলাখিনি অলপ গোটা গোটা হৈ থকাকেই মই এইদৰে খুন্দনাতে খুন্দি লৈছোঁ তেতিয়া আচাৰত ইয়াৰ টেষ্টটো বেছি ভাল লাগে এইখিনি মোৰ এয়া খুন্দি লোৱা হৈ গ'ল আৰু এইফালে মই গেছটো অন কৰি এখন কেৰাহী পাতি দিছিলোঁ আৰু কেৰাহীখন ভালদৰে যেতিয়া গৰম হৈ গৈছে ইয়াত ডাঙৰ চামুচেৰে প্ৰায় পাঁচ ছয় চামুচমান হ'ব মিঠাতেল যোগ কৰি দিছোঁ আৰু তেলখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ তেলখিনি যেতিয়া ভালদৰে গৰম হৈছে ইয়াত মই সৰু চামুচেৰে আধা চামুচ মিথি কুটি আৰু দুটা শুকান জলকীয়া ইয়াতে মই একেলগতে যোগ কৰি দিছোঁ গেছৰ ফ্লেমটো একেবাৰে কমতে ৰাখিছোঁ আৰু ইয়াত এতিয়া যিখিনি হালধি আৰু কাশ্মীৰ ৰঙা জলকীয়াৰ গুড়ি লৈছিলোঁ সেইখিনিও যোগ কৰি দিছোঁ কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়িটো সম্পূৰ্ণ অপচনেল হয় মই অকণমান কালাৰটোৰ কাৰণে যোগ কৰিছোঁ যদি আপোনালোকে নিবিচাৰে তেতিয়াহ'লে কাশ্মীৰ ৰঙা জলকীয়া গুড়ি নিদিলেও হ'ব এতিয়া ইয়াতে বগৰীখিনি যোগ কৰি দিছোঁ আৰু বগৰীখিনি দিয়াৰ পিছত আৰু দুই মিনিটমান সময়ৰ কাৰণে এইখিনি এইদৰে ভাজি আছোঁ নিমখখিনি যোগ কৰি দিছোঁ আকৌ এবাৰ গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ এতিয়া ইয়াত যিখিনি গুড় সৰু সৰুকৈ কাটি ৰাখিছিলোঁ গুৰখিনি ইয়াতে এয়া বাকী দিছোঁ গুৰখিনি ভালদৰে মিক্স কৰি লৈ গুৰখিনি খুব ধুনীয়াকৈ গলি যোৱালৈকে এইখিনি লৰাই লৰাই এনেকৈ ভাজি আছোঁ আৰু একেবাৰে কম জুইতে মই এইখিনি ভাজিছোঁ গুৰখিনি বহুত বেছি সময়ৰ কাৰণেও ভাজিব নালাগে বহুত বেছি সময়ৰ কাৰণে যদি পগায় তেতিয়া আচাৰৰ টেষ্টটো গৈ ইমান পাছত ভাল নহয়গৈ এয়া আপোনালোকে দেখি ধৰিব পাৰিছে চাগে বগৰীখিনি খুব ধুনীয়াকৈ গুৰৰ সৈতে মিক্স হৈ গৈছে আৰু গুৰখিনিও ভালদৰে গলি গ'ল ইয়াত এতিয়া যিখিনি মছলা আমি আগতীয়াকৈ খুন্দি ৰাখিছিলোঁ অলপ অলপকৈ মছলাখিনি যোগ কৰি দি এইখিনি আকৌ ভালদৰে এক মিনিটমান সময়ৰ কাৰণে মিক্স কৰি ল'ম মছলাখিনি দিয়াৰ পাছতো আৰু এইখিনি বহুত বেছি সময়ৰ কাৰণে ভাজি থাকিব নালাগে বাকী থকা মছলাখিনিও ইয়াতে যোগ কৰি দিছোঁ মছলাখিনি দিয়াৰ পিছত প্ৰায় এক মিনিটমান সময় ভাজি লোৱাৰ পিছত এয়া আমাৰ বগৰীৰ মিঠা জ্বলাৰ আচাৰ খাব পৰাকৈ ৰেডি হৈ গ'ল আৰু ৰংটোও চাওক খুব ধুনীয়া এটা ৰং আহিছে এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু এইখিনি গৰমে গৰমে প্লেট এখনলৈ উলিয়াই ল'ম যেতিয়া এইখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হ'ব তেতিয়া মই শুকান কাছৰ বটল এটাত ভালদৰে এইখিনি ভৰাই ৰাখিম এই আচাৰবিধ আপোনালোকে যদি বহুত বেছি দিনৰ কাৰণে সংৰক্ষণ কৰি ৰাখোঁ বুলি ভাবিছে তেতিয়াহ'লে এচামুচ বা দুচামুচ ভিনেগাৰ ইয়াতে যোগ কৰি দিব একেবাৰে লাষ্টত তেতিয়া আচাৰখিনি বহুত দিনৰ কাৰণে ভাল হৈ থাকিব মই একেবাৰে কম কুৱান্টিটিত বনাইছিলোঁ কাৰণে ইয়াত মই ভিনেগাৰ যোগ কৰা নাই ৰেচিপিটো যদি চাই ভাল পালে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰি থ'ব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ৰেচিপিৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু আজিৰ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনালোঁ